প্ৰচণ্ড গৰমত ৰাইজে যিদৰে জ্বলা কলা খাইছে সেই সময়তে সকলোৰে মনলৈ আহে বৃক্ষৰোপণৰ কথা। কেৱল পৰিৱেশ দিৱসৰ দিনা গছপুলি ৰোপণ কৰিলেই নহ'ব, এবাৰ গছপুলি ৰোপণ কৰাৰ পিছত সেই গছপুলিডালৰ খবৰ আপুনি কিমান ৰাখিছে? মৰিগাঁৱৰ এজন প্ৰকৃতি প্ৰেমীৰ গছপুলি ৰক্ষাৰ নীৰৱ আন্দোলন। পচন্দ গৰমকো নেওচি শিক্ষক হিতেশ শৰ্মা আৰু তেওঁৰ সহযোগী জুনমণিহঁতে অখ্যাত এখন গাঁৱৰ পৰা আৰম্ভ কৰিছে গছ ৰক্ষাৰ অভিযান। প্ৰকৃতি প্ৰেমী মঞ্চ নামৰ এক অনুষ্ঠান জন্ম দি বিগত সময়ছোৱাত এওঁলোকে কেৱল গছপুলি ৰোপণ কৰাই নহয় গছপুলি প্ৰতিপালনতো ব্যস্ত হৈ পৰিছে। এওঁলোকৰ আশা গছবোৰ এদিন ডাঙৰ হ'ব, তেওঁলোকৰ সেউজীয়া সপোনবোৰ জীপাল হৈ উঠিব। গৰম বাঢ়ি আহিছে, আমি গছ ৰোপণত মনোনিৱেশ কৰিবই লাগিব। আমি সকলোৱে গছপুলি লগাওঁ, ৰুই থৈ গুচি যাওঁগৈ, তেনেকৈ গছপুলি হৈ নুঠে। ইয়াতে লগালোঁ কিছুদিনৰ আগত, যোৱা বছৰ লগোৱা পুলি, ইয়াত এতিয়ালৈ দুবাৰ পৰিচৰ্যা কৰিব লগা হৈছে। ইয়াতে আপোনাৰ নেটবুক খুলি নিছে, পুলিটো কোনোবাই আগতে ভাঙি দিছে। গতিকে আমি প্ৰতিপালন কৰিব নোৱাৰিলে এসোপা গছ লগাই লাভ নাই। এটা পুলিয়ে ৰুওঁ দিয়কচোন বছৰটোত, সেইটোৱে হওক, সেইটোৱে যথেষ্ট সহায় হ'ব। বৃক্ষৰোপণৰ জৰিয়তে সেউজ বনানীকৰণৰ চেষ্টা অব্যাহত ৰাখিছে নগাঁৱৰ পুৰণি গুদামৰ জলাহ গাঁৱৰ এজন যুৱকে। নিজৰ ঘৰৰ ভূমিতেই গছপুলি ৰোপণৰ জৰিয়তে এক সুন্দৰ সেউজ বিপ্লৱ গঢ়ি আহিছে ধন্তি শইকীয়াই। 1999 চনৰ পৰাই ধন্তি শইকীয়াই পূৰ্বে কুঁহিয়াৰ বা অন্যান্য খেতি কৰা স্থানত এতিয়া গছপুলি ৰুইছে। কাৰণ হাতী আৰু বান্দৰৰ উপদ্ৰৱৰ বাবে কুঁহিয়াৰৰ খেতি কৰিব নোৱাৰে, সেয়েহে বিভিন্ন ধৰণৰ গছপুলি ৰুলে তেওঁ সেই ভূমিত। আৰু নিজৰ সন্তানৰ দৰে প্ৰতিদিনাই প্ৰতিপালন কৰিছে এই গছপুলি। ইয়াত মানে কি কুঁহিয়াৰ কৰিছিলোঁ, কুঁহিয়াৰ কৰিব নোৱাৰা হ'লোঁ আৰু বান্দৰ আৰু হাতীৰ উৎপাতত। তাৰপিছত এতিয়া তেতিয়াৰপৰা মই আকৌ প্লেনটো সলালোঁ আৰু, মানে মই গছপুলি লগোৱা আৰম্ভ কৰিলোঁ তেতিয়াৰপৰা। আৰু দেখিছোঁ যে গছপুলি লগাই মানে কি গছৰ মাজত থাকি কিবা এটা ভাল লাগে, সেইটো কাৰণে তেতিয়াৰ পৰাই আৰম্ভ কৰি এতিয়ালৈকে লগাই আছোঁ। অনাগত দিনত আৰু অধিক গছপুলি ৰোপণৰ সপোন পুহি ৰাখিছে ধন্তি শইকীয়াই। সম্পূৰ্ণ নিজা প্ৰচেষ্টাত 8-10 বিঘা ভূমিত প্ৰায় 1400-1500 গছপুলি ৰোপণ কৰি এক অনন্য নিদৰ্শন দাঙি ধৰিছে তেওঁ। গছ থাকিলেহে মানুহ থাকিব। কেমেৰা পাৰ্চন ৰঞ্জনৰ সৈতে মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস আৰু কেমেৰা পাৰ্চন প্ৰিন্সৰ সহযোগত চামগুৰিৰ পৰা শ্যামেন্দ্ৰ বৈৰাগী, নিউজ লাইভ।